নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 11 মাৰ্চ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিব মই আহি আছো এই কথাটো উল্লেখ কৰিছে পশ্চিম বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে আৰু এবাৰ চিকিৎসালয়ৰ পৰা মমতা বেনাৰ্জীৰ এটা বাৰ্তা হুইল চেয়াৰত হলেও বহি হলেও মই আকৌ আহি আছো বুলি এবাৰ পশ্চিম বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ এই বাৰ্তা প্ৰেৰণ কৰা হৈছে মমতা বেনাৰ্জীক সন্ধিয়া দুৰ্বৃত্তৰ আক্ৰমণৰ আঘাতপ্ৰাপ্ত হৈ সম্প্ৰীতি কলকাতাৰ এখন চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা পশ্চিম বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে তেওঁৰ সমৰ্থকসকলক বৃহস্পতিবাৰে অৰ্থাৎ আজি ভিডিঅ' বাৰ্তাৰ যোগেদি শান্তি বৰ্তাই ৰাখিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে কৈছে মই সকলোকে শান্ত হ'বলৈ সংযম বজাই ৰাখিবলৈ আৰু মানুহক অসুবিধাত পেলাব পৰা কোনো দুষ্কাৰ্য নকৰাকৈ আহ্বান জনাইছো বুলি এবাৰ মমতা বেনাৰ্জীয়ে উল্লেখ কৰিছে আৰু হুইল চেয়াৰক সংগী কৰি লৈ এই বংগৰ নিৰ্বাচনৰ বাবে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিম বুলি এবাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে মমতা বেনাৰ্জীয়ে কৈছে এইটো সত্য যে মই মোৰ হাতত বিশেষকৈ আঘাত পাইছো ভৰি ডিঙি আৰু কান্ধতো আঘাত পাইছো আৰু মই বুকুৰ বিষত ভুগি আছিলো গাড়ীৰ পৰা মানুহক শুভেচ্ছা দি আছিলো আৰু মোৰ ভৰি দুৱাৰৰ দ্বাৰা পিছ হৈছিল আৰু মোক ঔষধ দিয়া হৈছিল আৰু কলকাতালৈ লৈ যোৱা হৈছিল এই কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে অসমৰ নতুন আঞ্চলিক দল অসম জাতীয় পৰিষদৰ 4জন প্ৰাৰ্থীৰ মনোনয়ন এবাৰ নাকচ কৰা হৈছে বিপদে লক নেৰা হৈছে অসম জাতীয় পৰিষদক প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ 47টা সমষ্টিৰ প্ৰায় প্ৰতিটো সমষ্টিতে প্ৰাৰ্থিত্ব প্ৰদান কৰিছিল অসম জাতীয় পৰিষদে ইয়াৰে 4টা সমষ্টিত মনোনয়ন নাকচ কৰা হৈছে দলটোৰ প্ৰাৰ্থীসকলৰ তাৰ ভিতৰত এবাৰ ৰূপহীয়াতত শফিকুল ইছলামৰ মনোনয়ন নাকচ কৰা হৈছে আৰু নাজিৰাত ৰিপুলিয়া গগৈৰো মনোনয়ন নাকচ কৰা হোৱা বুলি জানিব পৰা গৈছে আৰু উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে অসম জাতীয় পৰিষদৰ আন 2জন প্ৰাৰ্থীৰ মনোনয়ন নাকচ কৰা হৈছিল আৰু এবাৰ তেওঁলোক ক্ৰমে মৰিয়নিৰ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী অলোক ঘোষ আৰু বটদ্ৰৱাৰ প্ৰাৰ্থী অৰূপ কুমাৰ শইকীয়া আছিল 4টাকৈ সমষ্টিত অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ মনোনয়ন নাকচ হোৱাটো দলটোৰ বাবে এক চিন্তাৰ কাৰণ হৈ পৰিছে কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে ডক্টৰ অধেন্দ্ৰ কুমাৰ দে আৰু এই মুহূৰ্তত দিবলৈ লৈছো এটা ডাঙৰ খবৰ ৰাজ্যৰ বিভিন্ন ৰাজনৈতিক দলত অব্যাহত আছে পদত্যাগৰ জোৱাৰ আৰু এবাৰ নিৰ্বাচনৰ সন্মুখতে এই পদত্যাগৰ জোৱাৰ উঠিছে আৰু এবাৰ কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে ডক্টৰ অধেন্দ্ৰ কুমাৰ দে আৰু এপিচিচিৰ সভাপতি ৰিপুন বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে আৰু এবাৰ দলীয় নেতৃত্বৰ প্ৰতি বিশুদ্ধগাৰ প্ৰকাশ কৰি পদত্যাগ কৰিছে এই কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে এইবাৰ পাহাৰত পদুম নুফুলে মোক ৰাজনৈতিকভাৱে হত্যা কৰিব বিচাৰিছিল বুলি এইবাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে চুম ৰংহাঙে আৰু টিকট নাপাই এবাৰ বিজেপি ত্যাগ কৰা চুম ৰংহাঙক এবাৰ কংগ্ৰেছে আজি টিকট প্ৰদান কৰিছে আৰু ডিপু সমষ্টিৰ পৰা টিকট লাভ কৰিছে চুম ৰংহাঙে আৰু এইবাৰ সৰ্বানন্দ সোণোৱালৰ মন্ত্ৰীসভাৰ মন্ত্ৰী চুম ৰংহাঙে এবাৰ বিজেপি ত্যাগ কৰিছে যিজনে সম্প্ৰীতি বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোগ দি লাভ কৰিছে কংগ্ৰেছৰ পৰা ডিপু সমষ্টিৰ টিকট আৰু বিজেপি ত্যাগ কৰি কংগ্ৰেছৰ পৰা টিকট লাভ কৰি এই মন্তব্য কৰিছে চুম ৰংহাঙে আৰু এবাৰ পাহাৰত পদুম নুফুলে বুলি উল্লেখ কৰিছে আৰু পাহাৰত এতিয়া পদুম মৰিবলৈহে ধৰিছে আৰু লগতে এই মন্ত্ৰীগৰাকীয়ে এবাৰ বিজেপিৰ পৰা টিকট নোপোৱাৰ বাবে মনত বহুত দুখ পাইছে বুলি উল্লেখ কৰি তেওঁ কৈছে যে মোক একাংশই ৰাজনৈতিকভাৱে হত্যা কৰিবলৈ চেষ্টা কৰিছিল 1 এপ্ৰিলৰ পৰা অচল হৈ পৰিব এইসমূহ বেংকৰ পাছবুক আৰু লগতে চেকবুক এইবোৰ হৈছে এইসমূহ যে আপোনালোকে যিবোৰ বেংকত আপোনালোকৰ একাউণ্ট আছে বৰ্তমান সময়ত কোনবোৰ বেংকত আপোনালোকৰ একাউণ্ট আছে আপোনালোকে জানিব আপোনাৰ পাছবুক আৰু চেকবুক এইসমূহ সকলো অচল হৈ পৰিব আৰু ইয়াত উল্লেখ কৰা হৈছে নতুন নিয়ম আহিছে আৰু যিবোৰ 1 এপ্ৰিল 2019 আৰু 1 এপ্ৰিল 2020ৰ ভিতৰত আন বেংকৰ সৈতে একত্ৰিত কৰা হৈছে সেই বেংকৰ সকলোবোৰ পাছবুক আৰু চেকবুক সকলোবোৰ অচল হৈ পৰিব 1 এপ্ৰিল 2021ৰ পৰা কিছু সংখ্যক বেংকৰ পাছবুক অবৈধ হৈ পৰিব এইবোৰ হৈছে সেইসমূহ বেংকৰ যিবোৰ 1 এপ্ৰিল 2019 আৰু 1 এপ্ৰিল 2020ৰ ভিতৰত আন বেংকৰ সৈতে একত্ৰিত কৰা হৈছে আৰু এই বেংকসমূহ হৈছে 1 নম্বৰ
এই বেংকসমূহত যদি আপোনালোকৰ একাউণ্ট আছে তেনেহ'লে আপোনালোকৰ পাছবুক আৰু লগতে চেকবুক পৰিৱৰ্তন হ'ব অৰ্থাৎ অচল হৈ পৰিব আৰু তাৰ ভিতৰত সেই বেংকসমূহৰ ভিতৰত আছে 1 নম্বৰ দেনা বেংক বিজয়া বেংক কৰ্পোৰেশ্যন বেংক অন্ধ্ৰ বেংক আৰু লগতে ওৰিয়েণ্টেল বেংক আৰু ওৰিয়েণ্টেল বেংক অফ কমাৰ্চ আৰু ইউনাইটেড বেংক আৰু লগতে এলাহাবাদ বেংক 1 এপ্ৰিল 2019 পৰা কাৰ্যকৰী হোৱা দেনা আৰু বিজয় বেংকক বেংক অফ বৰোদাৰ সৈতে একত্ৰিত কৰা হৈছিল আনহাতে ওৰিয়েণ্টেল বেংক অফ কমাৰ্চ আৰু ইউনাইটেড বেংক অফ ইণ্ডিয়াক পঞ্জাৱ নেশ্যনেল বেংকৰ সৈতে একত্ৰিত কৰা হৈছিল আৰু লগতে কেনাৰা বেংকৰ সিন্ডিকেট বেংকৰ সৈতে আৰু অন্ধ্ৰ বেংক আৰু ইউনিয়ন বেংক অফ ইণ্ডিয়াৰ কৰ্পোৰেশ্যন বেংকৰ লগত আৰু এলাহাবাদ বেংকক ইণ্ডিয়ান বেংকৰ সৈতে একত্ৰিত কৰা হৈছিল আৰু অন্যান্য বেংকৰ সৈতে একত্ৰিত বেংকসমূহৰ IFSC আৰু লগতে MICR কোড আৰু লগতে শাখাৰ ঠিকনা চেকবুক পাছবুক আদিৰ গ্ৰাহকৰ একাউণ্ট নম্বৰ সলনি হয় আৰু লগতে OBC ইউনাইটেড বেংক অফ ইণ্ডিয়া আৰু বিজয় বেংক আৰু লগতে দেনা বেংকৰ বৰ্তমানৰ চেকবুক কেৱল 31 মাৰ্চ 2021 লৈকেহে বৈধ হৈ থাকিব বুলি ইতিমধ্যে পাঞ্জাৱ নেশ্যনেল বেংক আৰু লগতে বেংক অফ বৰোদাই জনাইছে একেধৰণে অন্যান্য একত্ৰিত বেংকৰ গ্ৰাহকসকলে কেৱল বৰ্তমানৰ চেকবুক পাছবুকেৰে 31 মাৰ্চলৈকে কাম কৰিবলৈ সক্ষম হ'ব তাৰ পাছত নতুন চেকবুক আৰু পাছবুক 1 এপ্ৰিলৰ পৰা বৈধ হ'ব আৰু এই নতুন জাননী আহিছে যদি আপুনি একত্ৰিত বেংকৰ গ্ৰাহক হৈ থাকে তেন্তে ভৱিষ্যতে কোনো অসুবিধাৰ সন্মুখীন নহ'বলৈ আৰু আপুনি লগতে SMS বা ইমেইলৰ জৰিয়তে প্ৰয়োজনীয় তথ্য লাভ কৰিবলৈ অতি সোনকালে মোবাইল নম্বৰ ঠিকনা মনোনীত ব্যক্তি আদিৰ দৰে বিৱৰণ আপডেট কৰিব লাগিব আপোনাৰ এইবাৰ মুৰ্গীৰ সিন্ডিকেট চলি আছে ৰাজ্যত নিষিদ্ধ কৰা হৈছে ব্ৰইলাৰ মুৰ্গী আৰু এইবাৰ ৰাজ্যত প্ৰৱেশ নিষিদ্ধ কৰিছে বহিৰ ৰাজ্যৰ ব্ৰইলাৰ মুৰ্গী আৰু কিন্তু প্ৰতিদিনে ছাগলীয়া হৈ ৰাজ্যত প্ৰৱেশ কৰে শ ব্ৰইলাৰ মুৰ্গীৰ ট্ৰাক ব্ৰইলাৰ মুৰ্গীক লৈ ৰাজ্যত গঢ়ি উঠিছে বৃহৎ সিন্ডিকেট নিশা ধুবুৰী কলেজ আৰক্ষী চকী আৰক্ষীয়ে আঠবাৰীৰ পৰা জব্দ কৰে দুটাকৈ ব্ৰইলাৰ ভৰ্তি DI ভেন আৰু আৰক্ষীয়ে জব্দ কৰাৰ পিছতে ওলাই পৰিল ভয়ংকৰ তথ্য জিলা পশু চিকিৎসকৰ বিস্ফোৰক স্বীকাৰোক্তি পশু চিকিৎসকে ব্ৰইলাৰ গাড়ী আটক কৰিলে DIGৰ মানুহ বুলি ভাবুকি দি গাড়ী পাৰ কৰাই লৈ যোৱাৰ এটা বৃহৎ অভিযোগ উত্থাপন হৈছে প্ৰতিখন ব্ৰইলাৰ গাড়ীৰ অসমত প্ৰৱেশ কৰাৰ নামত মুতাদন সংগ্ৰহৰ অভিযোগ জিলা পশু চিকিৎসা বিষয়ৰ বিৰুদ্ধে আৰক্ষী পশু চিকিৎসক মেনেজ কৰি সিন্ডিকেট চক্ৰই প্ৰতিদিনে অসমত প্ৰৱেশ কৰাই ব্ৰইলাৰৰ গাড়ী আৰু গাহৰিৰ ট্ৰাক অসমত মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি যিমানবোৰ মন্ত্ৰী বিধায়ক আছে সকলোৱে উন্নয়নৰ শ্লোগান কয় কিন্তু এইবাৰ ৰাজ্যৰ ভিতৰতে উত্তৰ পূবৰ ভিতৰতে এবাৰ ভিখাৰীৰ সংখ্যাত শীৰ্ষত আছে আমাৰ এইখন অসম আৰু এইবাৰ এক সূত্ৰৰ পৰা জানিব পৰা মতে উত্তৰ পূবৰ ভিতৰত ভিখাৰীৰ সংখ্যাত এবাৰ শীৰ্ষত আছে অসম ৰাজ্যত নিৰ্বাচনী জ্বৰ উঠিছে কিন্তু উন্নয়নত কিমান অগ্ৰগামী আমাৰ ৰাজ্যখন শেহতীয়াকৈ নেশ্যনেল ক্ৰাইম ব্যুৰোৰ এক সমীক্ষাত নাৰীজনিত অপৰাধৰ শীৰ্ষত আছিল অসম ইয়াৰ পিছতে পোহৰলৈ আহিছে আন এক তথ্য দিল্লীৰ লোকসভা অধিৱেশনৰ তৃতীয় দিনা সামাজিক ন্যায় মন্ত্ৰী এবাৰ থাৱৰ চান্দ গেহলটে প্ৰকাশ কৰা লিখিত তথ্য মতে 2011 চনৰ সমীক্ষা অনুসৰি ভাৰতত মুঠ 4,13,670 গৰাকী ভিখাৰী আছে আৰু ইয়াৰে 2,21,673 গৰাকী পুৰুষ আৰু 1,92,997 গৰাকী হৈছে মহিলা আৰু এবাৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত অসমত সবাতোকৈ অধিক ভিখাৰীৰ সংখ্যা বৃদ্ধি পাইছে অসমত সম্প্ৰতি 22,116 গৰাকী ভিখাৰী বাস কৰে আৰু মিজোৰামত সকলোতকৈ কম অৰ্থাৎ 53 গৰাকী ভিখাৰী বসবাস কৰে বুলি এই সূত্ৰই জনাইছে ৰাজ্যত উন্নয়নৰ ঢাক ঢোল বজাই থকা চৰকাৰে ৰাখিছেনে ইয়াৰ খবৰ ৰাজ্যত ভিখাৰী তথা অগৰীসকলক ৰাখিবলৈ বিশেষ ব্যৱস্থা আছে যদিও এতিয়াও বহু সংখ্যক অগৰীকে ৰাস্তা ঘাট মন্দিৰ মছজিদ তথা ফুটপাতত পৰিলক্ষিত হয় ৰাজ্যৰ অলিয়ে গলিয়ে এবাৰ পংগুৰ পৰা সুস্থ সবল ভিখাৰীও দেখিবলৈ পোৱা যায় আনহাতে বহু সংখ্যক ভিখাৰীৰ অসমৰ
লোকতকৈ অধিক পৰিমাণে বাহিৰৰ লোকে আহি বাহৰ পতা দেখা যায় আৰু ইয়াৰ সন্দৰ্ভত সততে বহু সংবাদ মাধ্যমকে ধৰি বেচৰকাৰী সংস্থাই মাত মাতি আহিছে যদিও চৰকাৰে এই সকল লোকক নিজ ৰাজ্যলৈ পঠিওৱা অথবা বিকাৰীসকলৰ হিতাৰ্থে কোনো পদক্ষেপ গ্ৰহণ কৰা নাই এতিয়ালৈকে কানাডাত জিলিকিল ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কোভিড ভেকচিনৰ বাবে ভাৰতক কৃতজ্ঞতা জ্ঞাপন কৰিছে কানাডা চৰকাৰে ভাৰতত প্ৰস্তুত কৰা কোভিড ভেকচিনৰ প্ৰদানৰ বাবে ভাৰতক কৃতজ্ঞতা জ্ঞাপন কৰিছে কানাডাবাসীয়ে বিশ্বজুৰি সন্তোষৰ সৃষ্টি কৰা কোভিড-19ৰ পৰা পৰিত্ৰাণ পাইছে বিশ্ববাসী কোভিডৰ টিকাকৰণৰ পাছতে বিশ্বত কৰোনাৰ প্ৰভাৱ আগতকৈ যথেষ্ট ক্ষান্ত হৈছে